হেল্ল' এভৰিৱান, কি খবৰ? আপোনালোকৰ আশা কৰিছোঁ সকলোৰে ভাল। মোৰ নতুন ভিডিঅ' এটালৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এযোৰ ফেব্ৰিক কৰা চাদৰ মেখেলা। এইযোৰ warli ডিজাইনত ফেব্ৰিক কৰা এযোৰ বহুত বেছি ধুনীয়া কাপোৰ। অতি কম সময়ত আৰু অতি কম খৰচত ৰেডি কৰি উলিয়াব পৰা ব্লেক এণ্ড হোৱাইট কম্বিনেশ্যনৰ এযোৰ কাপোৰ। ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিব, তেতিয়া গম পাব মই এই কাপোৰযোৰ কেনেদৰে ৰেডি কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। এইখন হৈছে চাদৰ। চাদৰখনৰ কালাৰটো কমপ্লিট হোৱাইট হয় আৰু চাদৰখন যিহেতু একেবাৰে হোৱাইট হয় সেইকাৰণে মই তাত warli ডিজাইনটো অলপ বেছিকৈ দিছোঁ, যাতে ডিজাইনটো চাদৰখনত বহুত ধুনীয়াকৈ ফুটি উঠে আৰু লগতে চাদৰখন দেখিবলৈ অলপ হেভি হয়। আৰু যিহেতু মেখেলাখনৰ কালাৰটো ব্লেক আৰু তাত গোল্ডেন ষ্ট্ৰিপ আছে, সেইটো কাৰণে মই চাদৰখনত গোল্ডেন আৰু ব্লেক সূতাৰে দহি বটিছোঁ। এইখন চাদৰ হয়, গোটেই চাদৰখনতে মই warli ডিজাইনটো অলপ হেভিকৈ দি দিছোঁ আৰু এইখন হৈছে তাৰ মেখেলা। যিহেতু মেখেলাখনত অলৰেডি গুণাৰ ষ্ট্ৰিপ দিয়া আছে, চ' মই warli ডিজাইনটো এহাৰিয়ে দিছোঁ আৰু হোৱাইট কালাৰটো অলপ বেছিকৈ ইউজ কৰিছোঁ, যাতে ব্লেক কালাৰত warli ডিজাইনটো ধুনীয়াকৈ ফুটি আহে। অতি কম সময়ৰ ভিতৰত আৰু অতি সহজতে বনাই উলিয়াব পৰা এযোৰ বহুত ধুনীয়া কাপোৰ। আহকচোন মই কাপোৰযোৰ কেনেদৰে বনাইছোঁ চাওঁ। মই A4 চাইজৰ এখন পেপাৰ লৈ লৈছোঁ আৰু ডিজাইনটো এলাইনমেণ্টটো সমান ৰাখিবৰ কাৰণে মই ফাৰ্ষ্টতে দুটা লাইন আঁকি লৈছোঁ আৰু তাৰ মাজত warli ডিজাইনটো কৰি লৈছোঁ। এতিয়া চাদৰখনত এখন কাৰ্বন পেপাৰ দি পেলাই তাৰ ওপৰত মই অলৰেডি আঁকি লোৱা কাগজখন দি ড্ৰয়িংটো কৰি লৈছোঁ, যাতে আমাৰ চাদৰখনত অতি সহজতে ডিজাইনটো উঠি যায়। এয়া চাওক, চাদৰখনত ধুনীয়াকৈ ডিজাইনটো উঠি গৈছে। এতিয়া মই ইয়াত কালাৰ কৰিবৰ কাৰণে ফেব্ৰিক কালাৰ লৈছোঁ। যিহেতু এইটো টিউটৰিয়েল ভিডিঅ' নহয়, সেইটো কাৰণে মই কালাৰকেইটা দেখাই দিয়া নাই। মই কেনেকৈ কৰিছোঁ আপোনালোকৰ আগত সেইটোহে দেখাইছোঁ। চ' ইয়াত মই পিংক কালাৰ, য়েল্ল' কালাৰ, অৰেঞ্জ কালাৰ, গ্ৰীণ কালাৰ আৰু লগতে ব্লেক আৰু হোৱাইট কালাৰ ব্যৱহাৰ কৰিছোঁ। এই একেটা মেথডতেই মই গোটেই কাপোৰযোৰতে কালাৰ কৰি উলিয়াইছোঁ। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পায় তেতিয়াহ'লে মোক কমেণ্ট ছেকশ্যনত নিশ্চয় জনাবলৈ নাপাহৰিব। ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ।